গুৱাহাটী বিহু সন্মিলনে সম্প্ৰীতি এনাজৰি আমি চিন্তা চৰ্চা কৰোঁ। আমাৰ অসমত বিভিন্ন ধৰ্মাৱলম্বী মানুহ আছে, আমি সকলোৱে মিলি আমাৰ যি পৰম্পৰা সেই ৰক্ষা কৰি আহিছোঁ। আৰু আমাৰ পূব গুৱাহাটী বিহু সন্মিলনতো বিভিন্ন ধৰ্মৰ মানুহ আছে, আমি ইজনে সিজনক প্ৰত্যেকে সন্মান কৰোঁ আৰু পৰস্পৰে পৰস্পৰ আমাৰ প্ৰতি এটা শ্ৰদ্ধা আছে। আৰু আমাৰ যি এটা পৰিয়াল, আমাৰ এই পৰিয়ালৰ সকলোৱে প্ৰতিজন সকলোৱে প্ৰত্যেকটো ধৰ্মকে সন্মান কৰে আৰু আমি নিজৰ সকলোৱে নিজৰ ঘৰৰ নিচিনাকৈ ভাবোঁ। সেয়ে আমি যিহেতু এইটো এটা পবিত্ৰ মাহ আৰু এই ৰোজাৰ পবিত্ৰ মাহত আমাৰ যিখিনি ইছলাম ধৰ্মীয় লোক আছে তেওঁলোকে ৰোজা ৰাখিছে, আমাৰ যিখিনি হিন্দু ধৰ্মীয় লোক আছে তেওঁলোকে ৰোজা ৰখা নাই যদিও আমি তেওঁলোকৰ লগত সহযোগ কৰিছোঁ। আৰু আমি আশা কৰিছোঁ যে আজি এই ইত্যাদি পাৰ্টিত যি আমাৰ দোৱা কৰিছে, এই আমাৰ অসমবাসীত আমাৰ শান্তি শৃংখলা অটুট থাকিব, তাৰ লগে লগে সকলোৰে সমৃদ্ধি হওক, সুখ সমৃদ্ধি দুই সকলোখিনি হওক, তাৰে আশা কৰি এই আজি সম্প্ৰীতি এনাজৰি যি কাৰ্যসূচী আমি প্ৰত্যেক বছৰ কৰোঁ, এই বছৰ আমি এই বহাগৰ আগত আমি এই ৰোজা মাহত আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। পূব গুৱাহাটীৰ বিহু সন্মিলনৰ তৰফৰ সকলোকে বিহু বলীয়া সকলোকে শুভেচ্ছা জনালোঁ। তাৰ লগতে আমাৰ এইটো পৰিয়াল মানে সকলো সংস্কৃতিৰ মানুহ আমাৰ জড়িত, ইফতাৰী হ'লে ইফতাৰী, আমি দেৱালী হ'লে দেৱালী, লক্ষী পূজা হ'লে সকলোখিনি আমি কৰোঁ। গতিকে সঁচাই আজি মানে এইটো সদায় আমি প্ৰতি বছৰে আমি এনেকৈ এইদৰে পাই থৈ আহিছোঁ। সকলো আমাৰ কাকা দাদা ভাই ভনী সব একেলগে আমি মিলা প্ৰীতিৰে এনেকৈ আমি সদায় ইফতাৰী প্ৰতি বছৰে কৰি আহিছোঁ, সদায় এনেকৈ আমি কৰি থাকিম বুলি সদায় আশা ৰাখোঁ। আৰু সকলো আমাৰ অসমৰ এইদৰে আমাৰ সকলো ভাই ভনী এনেকৈ থাকিব বুলি আমি আশা ৰাখিছোঁ সদায়ৰ বাবে। অসমৰ জাতীয় উৎসৱ বিহু, বিহুত কোনো জাতি ধৰ্মৰ ভেদ নাই আৰু সেই পৰম্পৰা আমি পূব গুৱাহাটী বিহু সন্মিলনে যোৱা 62 বছৰে পালন কৰি আহিছোঁ। আৰু আজিও এই 63 সংখ্যক সমাৰোহৰ আগমুহূৰ্ততো আমি আমাৰ যি মুছলিম ভাইসকল আছে তেওঁলোকৰ লগত আমি আজি ইফতাৰী কৰিছোঁ। শংকৰ আজানৰ দেশ এই দেশত যাতে শান্তি সম্প্ৰীতি সদায় অটুট থাকে সেই কামনা কৰিছোঁ। আৰু আমাৰ মাজৰ ভাতৃত্ববোধ সদায় জীয়াই ৰাখিব পাৰোঁ এই প্ৰচেষ্টা আগত ৰাখি আমি আগন্তুক সময়তো অসম মুলুকত যাতে কোনো সাম্প্ৰদায়িক বিভেদ সৃষ্টি নহয় তাৰ কাৰণে সকলো আহ্বান জনাইছোঁ। আৰু আজি ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত অসমবাসীৰ সকলো ধৰ্ম, সকলো জাতি, জনজাতি, সকলো গোষ্ঠীৰ জনগোষ্ঠীৰ মাজত যাতে শান্তি প্ৰীতি বজাই ৰাখি অসমীয়া জাতি জাতিসত্তা যাতে আগবঢ়াই লৈ যাব পাৰে এই আশা কৰি আমি আমাৰ এই ইফতাৰী অনুষ্ঠান এই অনুষ্ঠানটো আমি আয়োজন কৰিছোঁ।